ডিব্ৰুগড়ত এজন অসমীয়া অভিযন্তাৰ অসমীয়া গিৰি একুৰিয়ামৰ ব্যৱসায় কৰি মোকলাইছে উপাৰ্জনৰ বাট। ৰাজ্যত এতিয়া নিবনুৱা সমস্যাই দেখা দিয়াৰ সময়তে এজন অসমীয়া অভিযন্তাই চাকৰি লৈ বাট নচাই আৰম্ভ কৰিছে ব্যৱসায়। বিভিন্ন আটকধুনীয়া একুৰিয়াম নিৰ্মাণ কৰি ৰাজ্যৰ মাজলৈ উলিয়াই দিবলৈ চেষ্টা কৰিছে। ঘৰ, ৰেষ্টুৰেণ্ট, হোটেল শুৱনি কৰা একুৰিয়াম নিৰ্মাণ কৰি দিয়ে ডিব্ৰুগড়ৰ এইজন যুৱ অভিযন্তাই। অভিযন্তাগৰাকীৰ নাম হৈছে পূৰ্ণজ্যোতি শইকীয়া। চাবুৱা চহৰত এখন সৰু আটকধুনীয়া প্ৰতিষ্ঠানত 2018 বৰ্ষৰ পৰা আৰম্ভ কৰিছে এই ব্যৱসায়। নাম দিছে একুৱাক্ৰাফ্টিং। চিভিল ইঞ্জিনিয়াৰিঙৰ কনিষ্ঠ অভিযন্তা পূৰ্ণজ্যোতি শইকীয়াই বহিৰাজ্যৰ পৰা ৰং বিৰঙী ধুনীয়া ধুনীয়া মাছ আনি ঘৰতে গ্লাছৰ একুৰিয়াম নিৰ্মাণ কৰি বজাৰলৈ উলিয়াই দিছে। পূৰ্ণজ্যোতিৰ ধুনীয়া ধুনীয়া বিভিন্ন প্ৰজাতিৰ মাছৰ যোগান, মাছৰ খাদ্য যোগান, একুৰিয়ামবোৰ আটোমটোকাৰিকৈ সজাবলৈ বিভিন্ন সা সামগ্ৰী, ভিন্ন ৰঙী লাইটৰো যোগান ধৰে। নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে News18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18। মই আজি উপস্থিত আছো চাবুৱাৰ এখন সৰু দোকানত। আটকধুনীয়া ভিন্ন ৰঙী মাছেৰে পৰিপূৰ্ণ এখন দোকান। এই দোকানখনত আছে বিভিন্ন একুৰিয়াম, আৰু আপোনাক যদি একুৰিয়াম লাগে এই দোকানখনলৈ আহিব পাৰে। চাবুৱাৰ থানাৰ ওচৰত এই দোকানখন আছে। দোকানখন এজন অভিযন্তাই, যুৱ অভিযন্তাই খুলিছে। তেখেতে এই একুৰিয়ামৰ যোগেদি নিজে স্বনিয়োজনৰ বাট মুকলি কৰিছে। যুৱকজনৰ নাম হৈছে পূৰ্ণজ্যোতি শইকীয়া। পূৰ্ণজ্যোতি শইকীয়া, আপোনাক স্বাগতম জনাইছো। নমস্কাৰ। আপোনাৰ পৰা এটা কথা জানিব সুধিব বিচাৰিম আপুনি, যে আপুনি কেনেদৰে আপোনাৰ মনত চিন্তা আহিলে যে একুৰিয়ামৰ ব্যৱসায় কৰিব পাৰি, একুৰিয়াম এনেকৈ সুন্দৰকৈ সজাই ৰাখিছে, ৰাইজৰ বাবে দিছে নতুন এটা কনচেপ্ট অসমীয়া যুৱক হিচাপে, এইফালে কেমেৰালে চাই কথা। আচলতে কথাটো আপোনাৰ একুৰিয়াম বুলি ক'লে, সৰুৰে পৰা মই আগতে আপোনাৰ মাছ ধৰি খুব ভাল পাইছিলোঁ, বিশেষকৈ আপোনাৰ সৰু সৰু মাছ কিছুমান। আৰু ইহঁতক আনি কেনে মই এই সৰু আপোনাৰ আচাৰ থোৱা বটলত চিচাৰৰ যোনবিলাক থাকে তাতে সজাই সজাই ৰাখিছিলোঁ। আৰু তাৰ পাছত এটা নিজে আপোনাৰ একুৰিয়াম প্ৰথম ৰেডি কৰিলোঁ। আজিৰ পৰা আপোনাৰ লকডাউন যেতিয়া ফাষ্ট হৈছিলে তেতিয়া আৰু ঘৰত ৰাখিছিলোঁ, যাৰ কাৰণে ধৰি লওক সামান্য দানা এটা আনিবলৈ হ'লেও মই সদায় তিনিচুকীয়ালৈ নতুবা আপোনাৰ ডিব্ৰুগড়লৈ যাবলগীয়া হয়। ধৰি লওক কেতিয়াবা যদি মই যাব নোৱাৰোঁ তেতিয়া আপোনাৰ কি হয়, তিনি চাৰিদিন থাকি যায়, তো ফিজ কিছুমান আপোনাৰ মানে ডেড হৈ যায়। আৰু একুৰিয়ামৰ অক্সিজেন, বিভিন্ন ধৰণৰ এছেচৰিজ হৈ আপোনাৰ থাকি যায় আনিবলৈ। সেই গতিকে ভাবিলোঁ নিজে ব্যৱসায়টো আৰম্ভ, নিজে ধৰি লওক বস্তু কিছুমান আনো, আৰু আন বহুতো মানুহৰ ঘৰতে মই একুৰিয়াম দেখা পাইছোঁ। এতিয়া আপোনাৰ এই জৰিয়তে যদি বৃহত্তৰ চাবুৱাৰ বা ডিব্ৰুগড় বা তিনিচুকীয়া বাকী ৰাইজে যদি একুৱাৰিয়াম নিজৰ ঘৰত কিনিব বিচাৰে বা বহুৱাব বিচাৰে, তেতিয়া আপোনালোকে কেনেধৰণৰ সুবিধা গ্ৰহণ দিব পাৰে, কি কি সুবিধা দিয়ে আপোনালোকে? আমি আপোনাৰ প্ৰথম একুৰিয়ামটো লওঁতে আমি সকলো গোটেই বস্তুখিনি গৈ কিনে তেখেতৰ ঘৰত হোম ডেলিভাৰী কৰি একুৰিয়ামটো সম্পূৰ্ণ ফুল্লি ছেট আপ কৰি থৈ আহোঁ। তাৰ পাছত আমি এটা ছাৰ্ভিচিং দিওঁ আপোনাৰ, যোনটো ফ্ৰী অফ কষ্ট সকলোবিলাক দেখাই দিওঁ। মাছটো কেনেকৈ থ'ব লাগে, তাৰ কি কি দৰৱ দিব লাগে, ফিডিংটো আপুনি কোন সময়ত কৰিব লাগে, আৰু চাফা কিদৰে কৰিব লাগে। আপোনালোকে মোক ডাইৰেক্ট যোগাযোগ কৰিব পাৰে ফোন যোগে। ফোন নাম্বাৰটো হৈ গৈছে আপোনাৰ 7896578214। আৰু ফেচবুকত মোৰ এখন পেজো আছে আপোনাৰ একুৱাক্ৰাফ্টিং বুলি, তাত গৈ কিনে আপোনালোকে সকলো ডিটেইলছ ল'ব পাৰে তাৰ পৰা। অতি কম মূল্যতে বিভিন্ন সামগ্ৰী যোগান ধৰা এই একুৱাক্ৰাফ্টিং প্ৰতিষ্ঠানৰ জৰিয়তে এতিয়া পূৰ্ণজ্যোতিয়ে স্বনিয়োজনৰ বাট মুকলি কৰি নিবনুৱাসকলৰ বাবে আদৰ্শ হৈ পৰিছে। বৰ্তমান সময়ত প্ৰায় সংখ্যকে নভবা, চিন্তা নকৰা একুৰিয়ামো যে ব্যৱসায় কৰি উপাৰ্জন লাভ কৰিব পাৰি, সেয়া চাবুৱাৰ পূৰ্ণজ্যোতিয়ে হাতে কামে কৰি দেখুৱাইছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।